আকৌ আহিল বলিয়া ফাগুন। ফাগুন তুমি আহিছা এচুৱা পচুৱা বতাহৰ সৈতে ধূসৰ ধূসৰ মৰুৰ বুকুলৈ। ফাগুন মানেই নঙঠা গছৰ নঙঠাডাল। প্ৰকৃতিৰ বুকুত যৌৱন নমাই বসন্তৰ আগমনৰ আন এক নাম ফাগুন। তুমি উন্মনা, তুমি উতনুৱা আৰু তুমি চঞ্চলা, চঞ্চলা তোমাৰ যৌৱন। তোমাৰ পৰশত যৌৱন নামে ডেকা গাভৰুৰ উন্মাদনা হয়। তুমি প্ৰেম চঞ্চলা ফাগুন। এজাক বৰষুণ নহা বিবাহৰ বেদনাত তুমি হৈ পৰিছিলা বলিয়া। তোমাৰ বুকুতে সপোন ৰচিছে প্ৰকৃতিৰ ৰাণীয়ে। দুষ্ট তুমি, দুষ্ট ফাগুন, বহুত দুষ্ট তুমি। ধেমালিৰ চলেৰে প্ৰকৃতিক নঙঠা কৰিলা, তথাপিও তুমি আইক যৌৱন নমাই গৰ্ভৱতী কৰিলা আৰু বসন্ত আগমনৰ জাননী দিলা। তোমাৰ নামেই ফাগুন, তুমি উতনুৱা, তুমি চঞ্চলা, চঞ্চলা তোমাৰ যৌৱন। বলিয়া ফাগুনৰ অন্তহীন ভাৱনা। তুমি আকৌ আহিবা ফাগুন, আকৌ আহিবা। তুমি নহালৈ বাট চাম বহুদিন বহুমাহ। তোমাৰ ঠাইখনি ল'ব চতৰ ধূসৰ বতাহজাকে। তাৰ পিছতে আহিব বৰদৈচিলাজনী মাকৰ ঘৰলৈ ন সাজেৰে।